Students, welcome back to flipped class. I am going to discuss the second part of this chapter. It will cover these two things, which one is left in the first one, that is Nernst equation. Time didn't cover, so this Nernst equation is included here. And after discussing Nernst equation, we proceed to conductivity. So first, Nernst equation. What is Nernst equation? One thing I like to start with an experience. That is, tomalokor ghorot inverter ase, inverter battery pani komi goise, battery pani bhoraisa. E tomalokor common experience. Tomalokor etu ase. Eta kotha hol, jetia tumi pani bhorua, tumi ki hisab kori bhorua. Tumi eta dharona korilwa etu selot iman komi goise, ami pani bhorai dilu. ভৰাই দিলে মোটামুটি এটা সালফিউরিক এসিডৰ কনসেনট্রেশন তাত হল সেলটোৰ ভিতৰ কিন্তু তুমি এক্স্যাক্টলি তাত তুমি 1 মোলাৰ বা 2 মোলাৰ বা তেনেকুৱা ধৰণৰ কোনো কনসেনট্রেশন মেইনটেইন কৰিব নোৱাৰা একে কথাই হল এটা সেলৰ ক্ষেত্ৰত আমি অলৰেডি ডিসকাস কৰি আছো এটা সেল এনেকুৱা ধৰণৰ এটা সেল সেলটোত আমি এটা সলিউশন লৈছো ইট মে বি জিংক সলিউশন অৰ ইট মে বি কপাৰ সলিউশন অৰ লাইক দিছ আমি কিবা সলিউশন ললো তাতো এক্সেক্টলি আমি কনসেনট্রেশনটো মেইনটেইন কৰিব নোৱাৰো গতিকে তেনে ক্ষেত্ৰত আমি তাৰ যিটো সেলৰ ইএমএফ ইএমএফটো এক্সেক্টলি নাপাম গতিকে তেনেকুৱা এটা ইএমএফ আমি ডিটাৰমাইন কেনেকৈ কৰিম তেতিয়া আমি সহায় ল'ব লাগিব নার্নস্ট ইকুৱেশ্যন তো নার্নস্ট ইকুৱেশ্যনটো আমি কেনেকৈ কৰিম সেই কথাটো আমি এবাৰ চাই লওঁ অলৰেডি আমি এটা বস্তু পাইছিলোঁ সেইটো হ'ল ই ডিগ্ৰী সেল আমি ই ডিগ্ৰী সেল বুলিয়ে কৈছোঁ আমাৰ টেকনিকেল লেংগুৱেজত আচলতে ই ডিগ্ৰী সেল নহয় দেট ইজ ষ্টেণ্ডাৰ্ড ইলেক্ট্ৰড সেল পটেনচিয়েল চ' ই ডিগ্ৰী সেল ইজ ইকুৱেল টু ই ডিগ্ৰী ৰাইট মাইনাছ ই ডিগ্ৰী লেফ্ট এইটো আমি অলৰেডি পাই আহিছোঁ এইটো আমি ডিছকাছ কৰিলোঁ কিন্তু কথাটো হ'ল ইট ইজ অনলি ফৰ আণ্ডাৰ ষ্টেণ্ডাৰ্ড কণ্ডিশ্যনছ ষ্টেণ্ডাৰ্ড কণ্ডিশ্যন কাক কয় প্ৰমাণ অৱস্থা কাক কোৱা হয় আমি আলোচনা কৰি আহিছোঁ প্ৰমাণ অৱস্থা হ'বলৈ হ'লে তাৰ ইলেক্ট্ৰলাইটিক চলিউশ্যনটো 1 মোলাৰ কনচেনট্ৰেশ্যন হ'ব লাগিব টেম্পাৰেচাৰ মাষ্ট বি মেইনটেইন ইট 298 কেলভিন গতিকে আমি দ্বিতীয়টোক বাদ দিলেও প্ৰথমটো আমি মেইনটেইন কৰিব লাগিব এতিয়া যদি এইটো নাথাকে তেতিয়া আমি কি কৰিম নার্নস্ট ইকুৱেশ্যন আমি এপ্লাই কৰিম যদি ষ্টেণ্ডাৰ্ড কণ্ডিশ্যন হয় এইটো হ'ল যদি ষ্টেণ্ডাৰ্ড কণ্ডিশ্যন নহয় তেতিয়াহ'লে আমি কি কৰিম নার্নস্ট ইকুৱেশ্যন ইউজ কৰিম কেনেকৈ কৰিম তেতিয়া ষ্টেণ্ডাৰ্ড নহ'লে আমি এইটো এনেকৈ লিখিম ই সেল দেট ইজ সেল পটেনচিয়েল আণ্ডাৰ নন ষ্টেণ্ডাৰ্ড কণ্ডিশ্যন ৰাইট চ' হিয়াৰ দ্য ইকুৱেশ্যন ইন এ চিম্প্লিফাইড ৱে আমি বৰ জটিলতালৈ নগৈ চিম্প্লিফাইড ৱেলৈ যাম ই ডিগ্ৰী চেল মাইনাছ 0.059 বাই এন লগ অফ কনচেনট্ৰেশ্যন অফ এনডিক আয়ন ডিভাইডেড বাই কনচেনট্ৰেশ্যন অফ কেথডিক আয়ন দিছ ইজ দ্য চিম্প্লিফাইড ৱে অফ নার্নস্ট ইকুৱেশ্যন আমি একেবাৰে সহজ কেনেকৈ কৰিম এতিয়া ধৰি লোৱা আমি আকৌ আগৰ ডেনিয়েল চেলটোৰ কথালৈ আহিলোঁ ডেনিয়েল চেলটো আমি কণ্ডিশ্যন যদি ষ্টেণ্ডাৰ্ড হয় তেতিয়াহ'লে আমি পালোঁ যে জিংক আয়নৰ কনচেনট্ৰেশ্যন 1 মোলাৰ বা 1 মোল পাৰ লিটাৰ এতিয়া ইয়াত ধৰি লোৱা এনেকুৱা হ'ল সেইটো হিয়াৰ যদি এনেকুৱা হয় 0.01 মোলাৰ এনেকুৱা হৈ গ'ল কপাৰ কপাৰ যদি ষ্টেণ্ডাৰ্ড কণ্ডিশ্যন হয় তেতিয়াহ'লে তাৰ কনচেনট্ৰেশ্যন কিমান হ'ব 1 মোল এইটো হ'ল ষ্টেণ্ডাৰ্ড এইটো হ'ল ষ্টেণ্ডাৰ্ড যদি ষ্টেণ্ডাৰ্ড নহয় তেতিয়াহ'লে কি হ'ব পাৰে কপাৰ আয়ন ধৰি লোৱা এনেকুৱা হ'ল 0.001 মোলাৰ এনেকুৱা হৈ যাব পাৰে গতিকে এই ক্ষেত্ৰত কি হ'ব আমি চেলৰ যিটো পটেনচিয়েল চেলৰ পটেনচিয়েল ডিটাৰমাইন কৰিবৰ কাৰণে আমি এই ইকুৱেশ্যনটো ব্যৱহাৰ কৰিম এইটো কোৱা হয় নার্নস্ট ইকুৱেশ্যন গতিকে যিকোনো এটা চেলৰ ক্ষেত্ৰত যেতিয়া ষ্টেণ্ডাৰ্ড কণ্ডিশ্যনটো মেইনটেইন নহয় তেতিয়া আমি এই ইকুৱেশ্যনটো লৈ পেলাই কেলকুলেট কৰিম চ' এইটো 0.059 এইটো এটা ৰিজাল্ট এন মানে হ'ল কি নাম্বাৰ অফ মোলছ অফ ইলেক্ট্ৰনছ হুইচ টেক পাৰ্ট ইন দ্য ৰেডক্স প্ৰচেছ যে যিমান মোল ইলেক্ট্ৰনে তাত পাৰ্টিচিপেট কৰিব সেইটো হ'ল ইয়াত আমি ইউজ কৰিম এতিয়া আমি ইয়াত দেখিছিলোঁ ডেনিয়েল চেলৰ ক্ষেত্ৰত 2 মোলছ অফ ইলেক্ট্ৰনছ পাৰ্টিচিপেটেড চ' হিয়াৰ ইন দিছ কেছ ইট উইল বি 2 তাৰপিছত লগ অফ কনচেনট্ৰেশ্যন অফ এনডিক আয়ন জিংক এনড গতিকে এনডৰ আমি ভেলু এইটো বহুম তাৰপিছত কনচেনট্ৰেশ্যন অফ কেথডিক আয়ন দিছ ইজ 0.001 বা যি নহওক 0.001 যি নহয় আমি সেইটো ভেলু ইয়াত বহুৱাম চ' দিছ ইজ দ্য এপ্লিকেশ্যন অফ নার্নস্ট ইকুৱেশ্যন ইট ইজ ভেৰি চিম্পল
you can easily calculate this thing. So perhaps it is clear to you. Now we proceed to the main part of this unit, that is conductivity. What is conductivity? So one thing, that is conductors, that means which conducts electricity, may be of two types. One is electronic conductor. It belongs, it contains, suppose, metals, alloys, etc. These are electronic conductors because they conduct electricity by means of passage of electrons, right. Second, the other type, that is electrolytes. Electrolytes in solution or in molten or fused state behave as conductors. Both of them conduct electricity, but there is a difference. In the case of electronic conductor, electricity is carried by electrons, and here electricity is carried by ions. So here in the case of conductivity, that apart from this, another point of difference is there, that is electronic conductor and electrolytic conductor, both are dependent upon temperature. In the case of electronic conductor, suppose a metallic wire, if temperature increases, the ions, the cations of the metal begins to jump, therefore the resistance increases. But in the case of electrolytic solution, if temperature increases, the conductivity increases. So now let us proceed to the main point. For electronic conductor, you got one thing, that is R is equal to rho L by A. This equation you got in class 10. So this is here R for resistance, rho is resistivity, L is length of the conductor, and A is cross sectional area. Ekhini tumalke buji paisa, etu tenot paisa, etu hol rod, etu hol rodhokota, etu hol doigho, etu hol prosthokali. Te yat ami etu jodi R boli kon, R ok jodi ami resistance boli kon, teti hale 1 by R, reciprocal of R, tak ami ki kom, conductance ok ami zi akhar tu re bujabo paru. So this is 1 by R is conductance. Similarly, if rho is resistivity, rho jodi resistivity boli kom, ahamiya tu rodhokota boli koy, jodi rodhokota hoy, teti hale 1 by rho, A to hold conductivity. It is denoted by one Greek letter. It is known as kappa. The kappa akhotre bujwa hai. So here, if 1 by rho is kappa, therefore 1 by kappa is equal to rho, same thing. So we can write here R is equal to, instead of rho we can write 1 by kappa L by A. So kappa is equal to 1 by R L by A. So instead of 1 by R we can write Z into L by A. So what we have got now, this is conductivity. Conductivity is equal to conductance into conductance into what is L by A. It is known as cell constant. Mm.
don't confuse here. Here cell constant. This cell is not the electrochemical cell. This is not the electrochemical cell. This is the conductometric cell. Yar jami jitu cell khobdo likhisu. E cell to conductometric cell. E bostu to thik moi ekhini dekhai disu okoman. Ene kwa dhoronor eta arhi thake. Ene kwa eta arhi thake. Etar bitorot dukhon plate namor plate thake. Ar yat dufalor pra dura connecting wire. This is conductometric cell. E conductometric cell tur karone L. This is L. L is the difference between two plates and A is area of this platinum plates. This is L by A, right? So, don't confuse. This cell is not that electrochemical cell we have discussed earlier. This is rather conductometric cell, right? Bujhi paisa na kotha tu? Tete hole conductivity uliyabol hole ami conductance or cell constant etar multiplication hole ami conductivity palo. Conductivity no ami kak kom conductivity buli kole ami ki bujilu conductivity ba jak ami ahomat bishishta poribahita buli kobo paru te conductivity buli kole ami ki bujilu look here kappa is equal to g into l by a etia soa ami conductivity kotha tula hailo kappa hol conductivity kappa is conductivity so if L is equal say 1 centimeter or in SI unit you can take it as 1 meter. A is 1 square centimeter or in SI unit it is 1 square meter. So if it is so then kappa is equal to G. So what is conductivity? Conductivity is the conductance of the ions present in a volume of solution of 1 cubic meter or 1 cubic centimeter or 1 cubic meter as the case may be tumi je tu ta dhora sei tu te dhorile kotha tu hobo ei tu ote conductivity ami buji palu ki je ma agotei koisilu je ei conductometric cell tu je enake je conductometric cell thake ya design tu belak belak dhoron hobo pare এই সেলটো যেতিয়া তুমি এই সলিউশনটো ডুবাই দিবা তাত সলিউশনটোৰ ভিতৰত এক্স্যাক্টলি যিমানখিনি সলিউশন সোমাব সেইটো এক্স্যাক্টলি 1 কিউবিক সেন্টিমিটাৰ সলিউশনে তাৰ ভিতৰত সোমায় গতিকে সেই সলিউশনটোৰ ভিতৰত যিমানখিনি আয়ন থাকিব দা কন্ডাক্টেন্স অফ দেট নাম্বাৰ অফ আয়নস টোটেল কন্ডাক্টেন্স ইজ কল কন্ডাক্টিভিটি সো দিছ ইজ হোৱাট ইজ দা মিনিং অফ কন্ডাক্টিভিটি তেতিয়াহ'লে আমি কন্ডাক্টিভিটিৰ কথাটো বুজি পালোঁ যে আমি যদি সেন্টিমিটাৰ ধৰোঁ তেতিয়াহ'লে 1 cubic centimeter, 1 centimeter cube আমাৰ ভাষাত ক'বলৈ গ'লে 1 cubic centimeter যে 1 cubic centimeter আয়তনৰ যিখিনি দ্ৰৱটো যিখিনি আয়তন আয়ন থাকিব আয়নখিনি পৰিবাহিতাই হ'ল বিশিষ্ট পৰিবাহিতা ইউনিট ইউনিট অফ কন্ডাক্টিভিটি কাপা ইজ ইকুয়াল টু ওৱান বাই জি বা আমি এনেকৈও লিখিব পাৰোঁ কাপা ইজ ইকুৱেল টু জি ইনটু এল বাই এ এনেকৈ লিখিলোঁ তো দিছ ইজ জি ইজ 1/r সো ইউনিট 1/ohm অৰ দিছ ইজ ওম ইনভাৰ্স অৰ উই কেন ৰাইট মো অৰ চিমেন্স সো ইউনিট ইজ 4G উই কেন ৰাইট ইট পাৰ ওম পাৰ চেণ্টিমিটাৰ বিকজ এল ইজ চেণ্টিমিটাৰ এ ইজ স্কুৱাৰ চেণ্টিমিটাৰ সো ইট উইল বি চেণ্টিমিটাৰ পাৰ চেণ্টিমিটাৰ or this is instead of per ohm we can write mho per centimeter or we can write siemens per centimeter this siemens if you consider it in SI unit it will be siemens per meter siemens per centimeter siemens per meter this is the unit of conductivity So,
we have got a concept regarding conductivity. Conductivity ba bishisto poribahitar dharana ta tumaloke pala aru iar unit ki hobo ei kotha tumaloke dhoribo paila. Eta kotha hol ami ebar okoman belage chau. Belage ki dhone chan concentration or oporot. Agobar volume or oporot chalo. ভলিউম ওপৰত যদি আমি কণ্ডাক্টিভিটি বিচাৰ কৰোঁ কণ্ডাক্টেন্স বিচাৰ কৰোঁ তেতিয়াহ'লে কণ্ডাক্টিভিটি হ'ব যিটো স্পেচিফিক কণ্ডাক্টিভিটি বুলি কয় বিশিষ্ট পৰিবাহিতা বুলিও কোৱা হয় যদি আমি কনচেনট্ৰেশ্যনৰ ওপৰত বেছ কৰি কৰোঁ তেতিয়াহ'লে কি হ'ব সি মোলাৰ কণ্ডাক্টিভিটি হ'ব নটেশ্যন হ'ল ইয়াৰ নটেশ্যনটো হ'ল কেপিটেল লেমডা M. This is capital lambda. This is molar conductivity. The molar conductivity बोले को लामे की बुझेलो. अमे एक और थोड़े बुझेलो जे ऐता solution ओ तमे one mole electrolyte dissolve कोरीलो. Dissolve कोरीले ये electrolyte टुए जिमान किनी ion तात produce कोरीले ये ion किनी जेतु परिबाहिता ये परिबाहिता क्वा है molar परिबाहिता the conductivity. Found or shown by the ions furnished by one mole of electrolyte in a solution of certain concentration is called molar conductivity. Buji paisa kotha tu? Etia hole ami ek mole electrolyte lolo tar par jiman ta ion olale himan ta ionor jitu poribahita sei poribahita koa hoy molar poribahita. So simple in a simple way you can calculate lambda m is equal to 1000 into kappa divided by molar concentration m eti belak belak dhona tumi koribo para jodi liter kora tetio belak hobo otike ami simplified weight korisu eneko ami korim karon sadharonte ami etu centimeter hisabote koru otike etu hisabote ami korim lambda m this is molar conductivity is equal to 1000 kappa divided by its molar concentration unit what is the unit unit is siemens centimeter square per mole ami a to unit ot tar calculation korim so unit is siemens centimeter square per mole joti ami tumi aside kora tetale per meter square hobo calculation okoman belag hobo ami sadharonote centimeter ot koru karone tumalko jitu subidhajanok hobo sei mote etu calculation to disu so you have got what is molar conductivity the conductivity kenekoi solution determine kora hoy eta ta practical way ar wheatstone bridge or jitu formula jitu principle he principle of base kori plai etu determine kora hoy molar conductivity is determined on the basis of the principle of a wheatstone bridge our mathematical part and other theoretical part are important so we proceed to it আমি এটা পিছৰ পাৰ্টলৈ আহিছোঁ সেইটো হ'ল ভেৰিয়েশ্যন অফ কণ্ডাক্টিভিটি উইথ ডাইলুশ্যন এই কথাটো চোৱা ডাইলুশ্যন মানে কি এই কথাটো বুজিবৰ কাৰণে আমি অকণমান এটা ধাৰণা লৈ লওঁ তোমালোক এতিয়া চোৱা আমি কণ্ডাক্টিভিটি কেনেকৈ ডিটাৰমাইন কৰোঁ কণ্ডাক্টিভিটি ডিটাৰমাইন কৰিবৰ কাৰণে আমি এটা কণ্ডাক্টোমেট্ৰিক চেল এনেকৈ লওঁ এইটো কণ্ডাক্টোমেট্ৰিক চেল এইটো আমাৰ ইলেক্ট্ৰলাইটৰ যিটো চলিউশ্যন চলিউশ্যনটোত আমি চেলটো এনেকৈ ডুবাই ৰাখিলোঁ তাৰপৰা ইয়াৰ পৰা এনেকৈ কানেকশ্যনবিলাক থাকিব এইটো কানেকশ্যন থাকিব আৰু এখন ইয়াত এখন কণ্ডাক্টোমেট্ৰিক ব্ৰিজ থাকিব এখন কণ্ডাক্টোমেট্ৰিক ব্ৰিজ এইটো এনেকৈ কানেকশ্যন থাকিলে আৰু এইটো হ'ল কণ্ডাক্টোমিটাৰ বুলি ক'ব পাৰোঁ তুমি কণ্ডাক্টোমিটাৰ দিছ ইজ কণ্ডাক্টোমিটাৰ এই আইডিয়াটোৰ কাৰণে মই দেখুৱাইছোঁ ইট ইজ নট এ ডায়াগ্ৰাম এতিয়া আমি কি কৰিম যে ইয়াত বেলেগ বেলেগ কনচেনট্ৰেশ্যনত যে বেলেগ বেলেগ আমি কণ্ডাক্টিভিটি পাম তাৰ কাৰণে আমি কেনেকৈ কৰিম এইটো বস্তু ঠিক কৰি লোৱাৰ পিছত এটা বুৰেটেৰে এটা বুৰেট আমি ল'ম তাত
এটা বুৰেতে আমি কি কৰিম তাত ডিষ্টিল ৱাটাৰ অলপ অলপ কৰি ড্ৰপ ওয়াইজ দি থাকিম আৰু তাত ৰিজাল্টটো চাই থাকিম তাৰমানে ডাইলুচন হৈ গৈ থাকিব আৰু ইয়াত আমি ৰিজাল্টটো চাই গৈ থাকিম এই কথাটো এই বস্তুটো আমি এই কথাটো আলোচনা কৰিবলৈ গৈছো যে কথাটো হৈছে যে এটা ইলেক্ট্ৰলাইটিক সলিউশন আমি ডাইলুট কৰি গৈ আছো ডাইলুট কৰি গৈ থকা অৱস্থাত তাৰ কন্ডাক্টিভিটি কি পৰিৱৰ্তন হ'ব সেই কথাটো আমি চাব খুজিছো তো ফার্স্ট আমি এটা কথা চাওঁ সেইটো হ'ল ফার্স্ট আমি কি কথা পাম কন্ডাক্টিভিটি ডিক্রিজেস অন ডাইলুশন অফ দ্য ইলেক্ট্রোলাইটিক সলিউশন কন্ডাক্টিভিটি ডিক্রিজেস অন ডাইলুশন অফ দ্য ইলেক্ট্রোলাইটিক সলিউশন কন্ডাক্টিভিটি ডিক্রিজ হয়ে যায় কিয় ডিক্রিজ হয়ে যায় একেবারে সহজ কথা আমি পাইছিলো যে আমি ধৰা এনেকুৱা ধৰণৰ এটা বস্তু লৈছিলো আমি চিম্পলকৈ কৰিছোঁ এইটো চোৱা এইটো হ'ল ইয়াৰ ভলিউম হ'ল ওৱান কিউবিক চেণ্টিমিটাৰ এই ওৱান কিউবিক চেণ্টিমিটাৰ যিমানটা আয়ন থাকিব সেই আয়নখিনিৰ যিটো কণ্ডাক্টিভিটি আছিলে সেই কণ্ডাক্টেঞ্চ আছিলে একো হয় কণ্ডাক্টিভিটি এতিয়া কথাটো আমি ভলিউমটো ইনক্ৰিজ কৰি দিলোঁ ভলিউম ইনক্ৰিজ কৰি দিয়াৰ লগে লগে ইয়াত যদি আগতে ছাপ'জ ইয়াত 100 আয়নছ আছিলে আৰ্লিয়াৰ 100 আয়নছ হৈ দিয়াৰ নাও 90 আয়নছ আফটাৰৱাৰ্ডছ 80 আয়নছ 70 আয়নছ গতিকে আয়নৰ নাম্বাৰটো যেতিয়া কমি যাব কমি যোৱাৰ লগে লগে কি হ'ব ইয়াৰ যিটো কণ্ডাক্টিভিটি কমি যাব চ' দ্য মেটাৰ ইজ ভেৰি চিম্পল অন ডাইলুশ্যন দ্য নাম্বাৰ অফ আয়নছ প্ৰেজেণ্ট ইন ওৱান কিউবিক চেণ্টিমিটাৰ ভলিউম অফ চলিউশ্যন দ্য নাম্বাৰ অফ আয়ন ডিক্ৰিজেচ চ' কণ্ডাক্টিভিটি ডিক্ৰিজেচ মেটাৰ ইজ চিম্পল যেতিয়া তুমি লঘু কৰি যাবা দ্ৰৱটো লঘু কৰি যাবা তেতিয়া এক ঘন চেণ্টিমিটাৰ আয়তনত থকা দ্ৰৱত আয়নৰ সংখ্যা কমি যাব কমি যোৱাৰ লগে লগে বিশিষ্ট পৰিবাহিতা কমি যাব একেবাৰে সহজ কথা ইয়াৰ পিছত আহিল মোলাৰ কণ্ডাক্টিভিটি মোলাৰ কণ্ডাক্টিভিটি এণ্ড ডাইলুশ্যন এই কথাটো আমি চাওঁ এইটো কিন্তু অকণমান কথাটো বেলেগ ধৰণৰ হ'ব মোলাৰ কণ্ডাক্টিভিটি এণ্ড ডাইলুশ্যন আমি চাওঁ কেনেকুৱা ধৰণৰ পৰা লঘুকৰণৰ ফলত মোলাৰ পৰিবাহিতাৰ কি পৰিৱৰ্তন ঘটে এই কথাটো আমি চাওঁ এতিয়া কথা হ'ল যে ইয়াত মোলাৰ কণ্ডাক্টিভিটি ইয়াত আকৌ ডিপেণ্ড কৰিব তাৰ ইলেক্ট্ৰলাইটটো কি ধৰণৰ ইলেক্ট্ৰলাইট দুই ধৰণৰ হ'ব পাৰে ইয়াত হ'ব ইট ডিপেণ্ডছ আপন এই কথাটো মন কৰিবা দ্য নেচাৰ অফ ইলেক্ট্ৰলাইট ইট ডিপেণ্ডছ আপন দ্য নেচাৰ অফ ইলেক্ট্ৰলাইট কি ইলেক্ট্ৰলাইট হয় ইলেক্ট্ৰলাইট দুই ধৰণৰ হ'ব পাৰে এটা হ'ব পাৰে ষ্ট্ৰং ইলেক্ট্ৰলাইট অৰ ইট মে বি উইক ইলেক্ট্ৰলাইট দুই ধৰণৰ ইলেক্ট্ৰলাইট হ'ব পাৰে ষ্ট্ৰং ইলেক্ট্ৰলাইট অৰ উইক ইলেক্ট্ৰলাইট ষ্ট্ৰং ইলেক্ট্ৰলাইট কাক কয় তোমালোকে পাই আহিছা দ্য ইলেক্ট্ৰলাইট হুইচ আণ্ডাৰগ' কমপ্লিট আয়নাইজেশ্যন এট এনি কনচেনট্ৰেশ্যন ইজ কল এ ষ্ট্ৰং ইলেক্ট্ৰলাইট যিবোৰ বিদ্যুৎ বিশ্লেষ্য যিকোনো গাঢ়তাতেই সম্পূৰ্ণৰূপে আয়নিত হয় সেইবিলাকক কোৱা হয় তীব্ৰ বিদ্যুৎ বিশ্লেষ্য আৰু যিবোৰ বিদ্যুৎ বিশ্লেষ্য কোনো গাঢ়তাতেই সম্পূৰ্ণৰূপে আয়নিত নহয় সেইবিলাকক কোৱা হয় মৃদু বিদ্যুৎ বিশ্লেষ্য উইক ইলেক্ট্ৰলাইট ইজ দ্য টাইপ অফ ইলেক্ট্ৰলাইট হুইথ নেভাৰ আণ্ডাৰগ'জ কমপ্লিট আয়নাইজেশ্যন এট এনি কনচেনট্ৰেশ্যন চ' ইন দি কেছ অফ ষ্ট্ৰং ইলেক্ট্ৰলাইট আমি প্ৰথম ষ্ট্ৰং ইলেক্ট্ৰলাইটৰ কথাটোলৈকে আহোঁ
molar conductivity for a strong electrolyte. You can recall what is molar conductivity. Molar conductivity is the conductivity of the solution, of the ions of the solution where one mole of electrolyte is present, and the number of ions which is furnished by one mole of electrolyte. গতিকে তুমি ওৱান মোল দিছা সেইটো কথা নহয়, ওৱান মোলৰ পৰা যিমানকেইটা আয়ন আহিব সেইকেইটাই প্ৰডিউচ কৰা যিখিনি আয়ন থাকিব, আয়নকেইটাৰ যিটো কণ্ডাক্টিভিটি সেইটো কোৱা হয় মোলাৰ কণ্ডাক্টিভিটি। এতিয়া ইয়াত চোৱা, ষ্ট্ৰং ইলেক্ট্ৰলাইট যিকোনো কনচেনট্ৰেশ্যনটো কমপ্লিটলি আয়নাইজ হৈ গ'ল। গতিকে হুৱেডাৰ দ্য চলিউশ্যন ইজ কনচেনট্ৰেটেড চলিউশ্যন অৰ ডাইলুট চলিউশ্যন, দ্ৰৱটো গাঢ়ও হ'ব পাৰে লঘু হ'ব পাৰে, কিন্তু আয়নৰ সংখ্যা কম বেছি নহয়। যিহেতু কম বেছি নহয় গতিকে মোলাৰ পৰিবাহিতাৰ পৰিৱৰ্তন হোৱাৰ কোনো কথা নাথাকিব। গতিকে সেই ক্ষেত্ৰত মাত্ৰ এটা কথাই অকণমান আহিব, সেই কথাটো কি হয় যে যেতিয়া কনচেনট্ৰেশ্যনটো অকণমান কম হয় তেতিয়া আয়নবিলাকে অকণমান যাবলৈ চলা ফুৰা কৰিবলৈ সুবিধা পায়। তেতিয়া কি হয় যিটো আয়নিক ইণ্টাৰেকশ্যনটো নাথাকে। চাপ'জ কথাটো এনেকুৱা ধৰণৰ, এটা কেটায়ন আমি ধৰিলোঁ, এনেকৈ দেখুৱালোঁ এটা কেটায়ন, এই কেটায়নটো য'ত থাকিব তাৰ চাৰিওফালে নেচাৰেলি এনায়নবিলাক এটা স্ফিয়াৰ কৰিব। গতিকে এই কেটায়নটোৱে মুভ কৰোঁতে এই এনায়নৰ যিবিলাক স্ফিয়াৰ, এই স্ফিয়াৰবিলাকে কি কৰিব, এই স্ফিয়াৰবিলাকে অকণমান ডিষ্টাৰ্ব কৰিব। গতিকে এইটো যেতিয়া আমি চলিউশ্যনটো যদি আমি ডাইলুট কৰি দিম, ডাইলুট কৰি দিয়াৰ লগে লগে এই বস্তুটো লাহে লাহে নাইকিয়া হৈ যাব। সেইকাৰণেহে অকণমান তাত যিটো মোলাৰ কণ্ডাক্টিভিটি সেইটো বাঢ়িব। গতিকে মোলাৰ কণ্ডাক্টিভিটি প্ৰথম কথাটো হ'ল যে ডাইলুশ্যন কৰিলে মোলাৰ কণ্ডাক্টিভিটি বাঢ়ে। তাত প্ৰথম কথাটো হ'ল যে ষ্ট্ৰং ইলেক্ট্ৰলাইট যদি হয় তেতিয়া আয়নৰ সংখ্যা নাবাঢ়ে। এই কথা তোমালোকে বুজি পাইছা যে ষ্ট্ৰং ইলেক্ট্ৰলাইটত যিকোনো কনচেনট্ৰেশ্যনতে একেকেইটা আয়নে থাকিব, আয়নৰ সংখ্যাটো বঢ়াৰ কোনো প্ৰশ্ন তাত নাহে। গতিকে এই ক্ষেত্ৰত আয়নিক যিটো মোবাইলিটি, আয়নৰ গতিশীলতা, দ্য মুভমেণ্ট অফ আয়ন ডিপেণ্ডছ আপন দ্য ইণ্টাৰফেৰেঞ্চ অফ আদাৰ অপজিটলি চাৰ্জ আয়নছ। গতিকে অপজিটলি চাৰ্জ আয়নবিলাকে তাক যিটো ইণ্টাৰফেয়াৰ কৰিব তাৰ ওপৰত ডিপেণ্ড কৰিব। গতিকে এটা কনচেনট্ৰেটেড চলিউশ্যন, চাপ'জ চলিউশ্যনটো অকণমান কনচেনট্ৰেটেড হৈ আছে, চলিউশ্যনটো ইমানখিনি আছে, তেতিয়া এই আয়নটোৰ চাৰিওফালে অপজিটলি চাৰ্জ আয়নবিলাকৰ স্ফিয়াৰটো অকণমান ঠেক হ'ল, গতিকে তাৰ মোবাইলিটি কমি গ'ল, তাৰ ভলিউমটো বঢ়াই দিলা ইমানটো হৈ গ'ল, তেতিয়া কি হৈ যাব, এই স্ফিয়াৰটো বহল হৈ যাব। বহল হৈ যোৱাৰ লগে লগে কেটায়নটোৱে মুভমেণ্ট কৰিবলৈ বেছি সুবিধা পাব,